নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, জ্ঞান হাইভ ইউটিউব চেনেলৰ অইন এটা ভিডিঅ' তোমালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ জিকিৰ কবিতাটিৰ যিসমূহ অতিৰিক্ত প্ৰশ্নৰ লগতে পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। তো প্ৰথমতে আমি যিসমূহ অতিৰিক্ত প্ৰশ্ন আছে সেইসমূহ আলোচনা কৰিম। এক নম্বৰতে আছে, মুমিনৰ অৰ্থ কি? তো ইয়াৰ উত্তৰ হৈছে, মুমিনৰ অৰ্থ হ'ল বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ লোক। দুই নম্বৰ প্ৰশ্ন আছে, আজান ফকীৰৰ আচল নাম কি আছিল? তো ইয়াৰ উত্তৰ হৈছে, আজান ফকীৰৰ আচল নাম আছিল হজৰত শ্বাহ মিলন। তিনি নম্বৰ প্ৰশ্নত আছে, ৰহমৰ গিৰিহঁত শব্দই কি বুজাইছে? ৰহম শব্দৰ অৰ্থ হ'ল দয়া আৰু গিৰিহঁত শব্দৰ অৰ্থ হ'ল ভগৱান, অৰ্থাৎ ভগৱান হ'ল দয়াৰ আকৰ বা পৰম দয়াশীল। চাৰি নম্বৰত আছে, কুতুব শব্দৰ অৰ্থ লিখা। তো ইয়াৰ উত্তৰ হৈছে, ধ্ৰুৱ বা নক্ষত্ৰ। পাঁচ নম্বৰত আছে, সজাত মইনা আছে ঘনে লগাই মাত, ইয়াত মইনা শব্দটোৱে কি অৰ্থ বুজাইছে? তো এই বাক্যশাৰীত সজাত মইনা আছে ঘনে লগাই মাত, ইয়াত মইনা শব্দটোৱে আত্মা বা জীৱক বুজাইছে। নেক্সট কুৱেশ্যনটো আছে, তীৰবেণীৰ ঘাটত বেহাবলৈ যাওঁতে কিহে বাট ভেটা দিয়ে? তো ইয়াৰ উত্তৰ হৈছে, তীৰবেণীৰ ঘাটত অৰ্থাৎ ত্ৰিবেণীৰ ঘাটত বেহাবলৈ যাওঁতে মায়াই বাট ভেটা দিয়ে বুলি উল্লেখ কৰিছে। সাত নম্বৰ প্ৰশ্নটি আছে, জিকিৰ গীতৰ লগত অসমীয়া কোনবিলাক বা কোনবোৰ গীতক তুলনা কৰিব পাৰি? তো ইয়াৰ উত্তৰ হ'ব, দেশ বিচাৰৰ গীতসমূহৰ লগতে ভক্তি গীতৰ লগত জিকিৰ তুলনা কৰিব পাৰি। নেক্সট কুৱেশ্যনটো আছে, জিকিৰত প্ৰধানকৈ কিহৰ ওপৰত গুৰুত্ব দিয়া হৈছে? তো ইয়াৰ উত্তৰ হ'ব, জিকিৰত প্ৰধানকৈ জ্ঞান মাৰ্গতকৈ ভক্তি মাৰ্গতহে গুৰুত্ব আৰোপ কৰা হৈছে। আমি পোনপটীয়াকৈ ক'বলৈ হ'লে জিকিৰত ভক্তি মাৰ্গত গুৰুত্ব আৰোপ কৰা হৈছে লিখিব লাগিব। এইবাৰ আহিছোঁ পাঠভিত্তিক প্ৰশ্নোত্তৰলৈ। প্ৰথমে আছে ভাৱ বিষয়ক চমু উত্তৰ দিয়া। ক নম্বৰত আছে, জিকিৰ ৰচক কোন? ইয়াৰ উত্তৰটো হৈছে, জিকিৰ ৰচক আজান ফকীৰ। খ প্ৰশ্নত আছে, জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি? তো ইয়াৰ উত্তৰ হৈছে, জিকিৰবোৰক হিন্দুৰ ভক্তিমূলক প্ৰাৰ্থনা বা স্তুতি গীতৰ লগত তুলনা কৰিব পাৰি। নেক্সট প্ৰশ্ন আছে, জিকিৰ শব্দটোৰ কি শব্দৰ পৰা ওলাইছে? ইয়াৰ উত্তৰ হৈছে, জিকিৰ শব্দটো আৰবী শব্দ জিকৰ পৰা ওলাইছে। দুই নম্বৰ প্ৰশ্নত আছে, তলৰ শব্দবোৰৰ অৰ্থ লিখা। তো এফালে আছে শব্দ, আনফালে আছে অৰ্থ। তো প্ৰথমে আছে ৰসুল, ৰসুলৰ অৰ্থ হৈছে দেৱদূত। দুই নম্বৰতে আছে মুমিন, মুমিনৰ অৰ্থ হৈছে বিশ্বাসী মুছলমান। তিনি নম্বৰত আছে ৰহম, ৰহমৰ অৰ্থ হৈছে দয়া। চাৰি নম্বৰত আছে কুতুব, কুতুবৰ অৰ্থ হৈছে ধ্ৰুৱ বা নক্ষত্ৰ। আৰু পাঁচ নম্বৰ অৰ্থাৎ শেষৰটো হৈছে বান্দা, ইয়াৰ অৰ্থ হৈছে ভৃত্য। এইবাৰ তিনি নম্বৰ প্ৰশ্নলৈ আহিছোঁ। ইয়াত দিছে যে, মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি, যেনেহালে হলৰ লগত দৰিকাৰ টপালি। তো এই যিটো কবিতা ফাঁকি দিছে, এই উল্লেখিত কবিতা ফাঁকিৰ অন্তৰ্নিহিত ভাৱ বিশ্লেষণ কৰিব লাগে। তো আমি লিখিব লাগিব যে, উক্ত কাব্যাংশৰ অন্তৰ্নিহিত ভাৱ হ'ল, মনত বেয়া ভাৱ লৈ হেজাৰবাৰ মক্কা দৰ্শন কৰিলেও আল্লাৰ আশীৰ্বাদ লাভ কৰিব নোৱাৰি। মানুহৰ অন্তৰত দয়া প্ৰেম নাথাকিলে বা আমি যদি সকলো জীৱকে সমদৃষ্টিৰে চাব নাজানো, আমি কেতিয়াও আল্লাৰ প্ৰিয় পাত্ৰ হ'ব নোৱাৰোঁ। এই দুনিয়াত মানুহে
কিন্তু পাপ পুণ্যৰ সঠিক বিচাৰ কৰিব নাজানে। বহুতে ভাবে মক্কা দৰ্শন কৰিলে পুণ্য অৰ্জন কৰি বেহেস্তত জীৱই স্থান পায়, কিন্তু সেয়া এক ভ্ৰান্ত ধাৰণা। যিদৰে শাল মাছ এবিধ উত্তম মাছ আৰু শাল হ'ল অভক্ষ্য বা অখাদ্য, ঠিক একেদৰে গোটেই জীৱনটো পাপ কামত লিপ্ত থাকি সেই সময়ত মক্কা দৰ্শন কৰি পুণ্য অৰ্জন কৰা ধাৰণাও অবাস্তৱ। 4 নম্বৰ প্ৰশ্নত আছে ব্যাখ্যা কৰা। প্ৰথমে আছে, পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, খুদা ৰসুল লুকাই আছে মুমিনৰ আঁৰত। আমি এই কবিতা মানে যি কবিতা ফাঁকি আমি কাব্যাংশ ফাঁকি আমি ব্যাখ্যা কৰিব লাগে। তো আমি লিখিব লাগিব, উদ্ধৃত কাব্যাংশ আজান ফকীৰৰ ৰচিত জিকিৰ নামৰ কবিতাৰ অন্তৰ্গত। উক্ত কাব্যাংশই সংসাৰৰ যাত্ৰাত মানুহে যি নিজৰ অজ্ঞতাৰ বাবে আল্লাক বিচাৰি হাবাথুৰি খাই মৰে, অথচ মানৱৰ হৃদয়তে যে আল্লাহ বিৰাজমান তাকে বুজাইছে। পানীয়ে মানুহৰ তৃষ্ণা নিবাৰণ কৰে, অথচ পানীয়ে নিজৰ সেই গুণৰ বিষয়ে নাজানে। সেইদৰে জুইৰো যে উত্তাপ শক্তি আছে সেই কথা জুয়ে নাজানে। ঠিক একেদৰে আপোন হৃদয়তে অৱস্থিত ভগৱানক নিজৰ অজ্ঞতাৰ বাবে মানুহে চিনি নাপায়। অৰ্থাৎ ভগৱানক বিচাৰি আমি দূৰলৈ যোৱাৰ প্ৰয়োজন নাই। 6 নম্বৰত আছে, মক্কা দুৱাৰত চাহাব তিৰবেণীৰ ঘাট, বেহাব নোৱাৰে তাত মায়াৰ ভেটে বাট। তো এই উত্তৰটো 3 নম্বৰ যিটো প্ৰশ্ন আছে সেই 3 নম্বৰ প্ৰশ্নৰ উত্তৰৰ সৈতে একেই, গতিকে তোমালোকে 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো চালেই হৈ যাব। 9 নম্বৰত আছে, হজাৰ মইনাটিৰ অনেক যুগুতি, দেওমাৰি পাৰ হ'লে এৰিলে পিৰিটি। ইয়াৰ উত্তৰ হ'ব, উদ্ধৃত কাব্যাংশ আজান ফকীৰৰ ৰচিত জিকিৰ নামৰ কবিতাৰ অন্তৰ্গত। সংসাৰ মায়াৰে আৱৰা, সংসাৰৰ মায়াই এনেদৰে আৱৰি ৰাখে যে আল্লাৰ চিন্তাতকৈ পাৰ্থিৱ সুখ ভোগতহে জীৱ ব্যস্ত হৈ পৰে। মানৱ জীৱনৰ ক্ষণস্থায়িতাৰ কথা সেয়ে জীৱই পাহৰি যায়, কিন্তু মৃত্যুৰ লগে লগে পাৰ্থিৱ সুখৰ নমুনাস্বৰূপ সকলো বস্তুৱেই হৈ পৰে মূল্যহীন। মৃত্যুৰ লগে লগে আত্মাই শৰীৰ ত্যাগ কৰি সংসাৰৰ বন্ধনৰ পৰা মুক্ত হৈ আল্লাৰ ওচৰলৈ গুচি যায়। আত্মা দেহত থাকিলেহে আমি জীৱন্ত, আত্মাহীন শৰীৰ মূল্যহীন। সেয়েহে খন্তেকীয়া মানৱ জীৱনত অহংকাৰ ত্যাগ কৰি আল্লাৰ নাম স্মৰণ কৰি আত্মাৰ মুক্তিৰ কামনা কৰাই জীৱৰ প্ৰধান কৰ্তব্য। ছাত্ৰ ছাত্ৰীসকল, জিকিৰ পাঠটিৰ কবিতাটিৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আৰু অতিৰিক্ত প্ৰশ্ন আছিল মই তোমালোকৰ লগত আলোচনা কৰিলোঁ। আশা কৰিছোঁ মই তোমালোকে নিশ্চয় বুজি পাইছা, আৰু যদি কিবা তোমালোকৰ অসুবিধা হয় তেনেহ'লে কমেণ্ট কৰি জনাবা, আৰু যদি ভিডিঅ' চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোলৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা, যাতে মই আপলোড কৰা ভিডিঅ'সমূহ তোমালোকে অকণো মিছ নকৰাকৈ পাই থাকা। ধন্যবাদ।